ভাতটো বনাব কিন্তু চিন্তা কৰিব বেলেগলৈ গোটেই কাঁহীত দিয়া ভাত তালৈ চাওক এখন বন্ধু বান্ধৱী ঘৰত চাওকচোন ত' আমাৰ ঘৰত মানে মানুহ আছো চাৰিটা আজি ডাঙৰ ভাইটিও নাই বাৰু সেইফালে আমাৰ দিনে চাওক কেনেকে মানে গোটেই ভাত দেখোন তিনি চাৰিটা মানুহৰ যদি ভাত ভাত যদি দে মানে কেনেকৈ হ'বগৈ আপোনালোকে চিন্তা কৰকচোন ভাতটো বনাব কিন্তু চিন্তা কৰি থাকিব বেলেগলৈ গোটেই কাঁহীত দিয়া ভাত চাওক চাহ গোটেই খোলাকোলা ভাত কিমান ভাত দিয়ালৈ চাওক এখন তিনিটা মানুহ চাৰিটা মানুহৰ বনাওঁ যদি ভাত এনেকৈ দিয়াবলগীয়া হয় আপোনালোকে চাওকচোন মানুহজনীয়ে কি চিন্তা কৰি থাকিব লাগিব বাৰু ভাতখিনি বনাওঁতে বেলেগলৈ চিন্তা কৰিছিলোঁ বেলেগ কিবা চিন্তা কৰিছিলে ধানো সেই গম পোৱা গৈছে এইফালে চাওক এয়া গোটেই ভাত মোৰ দেখিব বুলি এইফালে লুকুৱালৈকে থৈ দিছে এয়া ভাত চাওক ভাতকৈ চাওক গোটেই দিয়া ভাত তো এনেকৈ যদি ভাত যদি নষ্ট কৰে কেনেকৈ হ'ব মানে মোৰ ভিডিঅ'টো কৰিবলৈ একেবাৰে মন নাছিলে কিন্তু ই আগৰ পৰা ভুলকৈ থাকে গোটেই ধানত মানে ভাতত মানে অকণ ধানে চানে তুঙি চুঙ্গি পাওঁ যে সেনেকৈ ভাত ভাত খাবলগীয়া হয় কিন্তু আজি একদম নকৰি নোৱাৰিলোঁ আৰু এইফালে চাওক আপোনালোকে গোটেই মানে বেয়া ভাত উপায় নাই আৰু দে খাব লাগিব সেইজনী এক নম্বৰ ধুনীয়াবোৰ কথা